पुलिस बाबू खाली हमर भारी गलती है ना अरे अरे तोर बच्चा ही दियो कर मुख अच्छा तो इतना नाम को ताक थाना नहीं फलाय मोय पीही फलाम अच्छा ए साला तू ने की तक अरे पुलिस बाबू आपका समझते में गलती हो गई की तार माने तो मारा ना ओए तो काको देख भय कुरसा ने के तोर कपूर का नहीं फाली दिसे की হেৰি মই আমাৰ এখেতলে কিয় ভয় কৰিম আৰু কাপোৰ ফলাৰ কথা আপোনালোকক কোনে ক'লে এইটো একেবাৰে গুকাত মিছা কথা কৈছে বমনীয়ে যদি বিচাৰিছিলে আপুনি মোক নামাতিলেহি কেলে তুমিনো ইমান সোনকালে উঠিবা বুলি মই কেনেকৈ জানো শুনা এইবোৰত যাব নালাগে লোকৰ কথাত কিয় ইমান সোমাব লাগে কাকতি কথা লোকৰ কথা হ'ল কেনেকৈ কাকতি কাকতিয়নী আমাৰ আপোন নহয় নি হ'ব কি আপোন কিমান আপোন মোৰ জনা আছে বাৰু সেইটো চেপ্টাৰ এতিয়া বাদ দিয়া চেপেটা মানে কি চেপেটা নহয় এতিয়া সেই বিষয় চেপেটা কৰি থাকিব নালাগে কাকতি কাকতিয়নীৰ ভুল বুজাবুজি হৈছিল এতিয়া সব ঠিক তুমি ঘৰত বহি সেইবোৰ ফেনাই থাকিব নালাগে আপুনি ঠিক বুলি ক'লে নহ'ব নহয় মা পিতৰ আচল কথা বেলেগ কাকতি কোনোবা মাইকী মানুহৰ লগত লেটিপেটি আছে অফিচ সেইকাৰণে কাজিয়া তোমাক কোনে ক'লে তালুকদাৰনীয়ে তালুকদায়ে কৈছে বোলে কথা উলিয়াবলৈ নেপালা তোমালোক মাইকী মানুহবোৰ এনেই কোৱাই ৰৌজাল বৌজাল কৰি ভাল পোৱা আৰু মই তোমাক কেতিয়া কৈছিলোঁ কাকতীয়নীয়ে কাপোৰ কানি ফলা বুলি তুমি যে মই দেখা বুলি কৈ ফুৰিছা মা পিত কৈলে কাপোৰ কানি ফাটে আকৌ কি মগজুৰ বিভ্ৰান্তি ঘটি তোমাক সন্তুষ্ট কৰিবলৈ এইষাৰ কথা কৈছিলোঁ নহয় ভুলটো মোৰেই হেল্ল' হমনি অঁ কি গম পাইছে কাকতি কাকতিনী দিব যাব কোনে ক'লে এই ৰবা মোক দিয়াচোন মোক দিয়াচোন তুমি হেল্ল' অঁ শৰ্মানি শুনক কাকতি কাকতিয়নীৰ কোনো ডিভৰ্চ নহয় অঁ এই উৰা বাতৰিবোৰ উলিয়াই নুফুৰিবচোন অঁ আৰু শুনকচোন শুনক শৰ্মাক বোলে ভিজিলেঞ্চে জেৰা কৰিছিল আকৌ জেৰা কৰিব নেকি হেল্ল' হেল্ল' হে থুলেই কি বুজিলে হয়নে নাই নাই অফিচৰ কিবা ফাইল এটাৰ কথা পাতিছিলোঁ তুমি সেইবোৰ নুবুজিবা অঁ আৰু শুনা এইবোৰ সামৰা ইয়াৰ পিছত যদি এইবোৰ কথা উলিওৱা নহয় কথা বেয়া হৈ যাব শুনিলা নহয় কি ক'লে কথা বেয়া হ'ব বুলি ক'লে যে আপুনি মোক মাৰিম বুলি ক'লে নি প্ৰয়োজন হ'লে তাৰমানে আপুনি মোক মাৰিবই চকু লোটকে ইহঁতৰ প্ৰধান অস্ত্ৰ বাকীটো একো নাই ঘে ইটোক ফোন কৰিছো চুইচ অফ সিটোক ফোন কৰিছো চুইচ অফ কালি ৰাতিৰ পৰা ইহঁতৰ ফোন চুইচ অফ যে এইবাৰ আকৌ এইটো ইয়াত কাৰ আৱিৰ্ভাৱ ঘটিল মোৰে গাই কাপোৰ লৈ আছে যে এইটোৱে এইটো বা কোন হয় আহি যদি মোক চুৰি টুৰি মাৰি দিয়ে এই কোন হয় তই এই তই কোন হয় এনেকৈ কেলৈ আহিছ ইয়ালে এই ফেচবুক লাইভ হৈ আছে ক ক বুলি কৈছো ক এই কোন হয় তই তই মাইকী নে মতা মানুহ এই তই কোন হয় ক মাইকী মানুহ হ'লে আকৌ মহিলা সমিতিৰ পিছত গণ্ডগোল কৰিব তই সন্ত্ৰাসবাদী নেকি আই কোন হয় আই খুল বুলি কৈছো এখন খুল ঐ তই এনেকে আহিছ যে কাপোৰ চাপোৰ লৈ অ ভাড়া নিদিয়াকে পলাব খুজিছিলি ন কা মাৰি কাহে ভাগিব আপুনি সেইদিন কৈছিল মোৰ তাৰ না দেখুৱাবি আহিছিলে মোৰ তাত ভাগি কাটি লৈছো আপোনাৰ নজৰত নপৰিম তাৰমানে ফকৰ হা টেঙৰ আমি খটাবলৈ আহিছ মানুহ নাপালি আৰু বুৰ্বক বনাবলে এই তোক এইবোৰ বুদ্ধি কোনে দিলে হা তোৰ ইমান সাহস না ছোটা মালিক আপোনাৰ পিতাজী মতলব মালিক কৈছে কি ইনকা কৰিবি উনকো মুহ না দিখা নিকো কহা তো না দিখাবি অ তাৰমানে তোক বুদ্ধি দেউতাই দিছে দেউতাও যে নহয় কোনো এটা কথা মানে ভালকে গুৰুত্ব নিদিয়ে তেওঁ আচলতে জীৱনত কোনোদিনে ষ্টেণ্ডাৰ্ড বোলা বস্তুটো গমেই নাপালে তো এই তোক মই লাষ্ট ৱাৰ্ণিং দিছো দেই
সন্ধ্যার ভিতর ঘর খালি কর। এবার কিন্তু তোক দেউতায়ও রখাব নোৱাৰিব। এ ছোটা মালিক কাহে এরকম কহিছে? এরকম না কব না। আরে কই বাদ মি আসু আর পেট পকড়িছু মাথা ভি মালিশ করে দিছু বনিয়া সে মালিশ এ ছোটা মালিক কাহে এরকম কহিছে? আরে পেট মে লাত না মারিও না। এ ছোটা মালিক আরে চুল টারি ফ্রি কাটি দিম না, একদম মুম্বাই কি একটার দি তারা একদম বনিয়া সে কাটে দেগা। ঘুষ দিছ, ঘুষ দি বলে আইছ? এবিলা ঘুষ ফুস দি মোর লগত কারবার নাই। তোক সিধা কথা কই দিলো, তোর ঘর খালি কর। হ্যালো, অ কোন? আরে কালি রাতির পর ফোন করে আছো, সুইচ অফ। কার নাম্বার পর ফোন করেছো? হ্যাঁ কি কেতিয়া তার মানে সব পলাইছে? কাক ধরলে? হ্যাঁ সবরে সুইচ অফ হে না হয় মানে মই মই হ্যালো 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 টেলিফোন তো থুই দিলে। হে ভগবান মই কি করব? ছোট মালিক अब हम कहां जाएं? জাহান্নামে যা। कहां जाने को कहां? जन्म हुआ ये कहां हुआ मालूम नहीं के मारो। का परेशानी है हिया बाबा, का परेशानी है। একে সোপা নিজৰো কিমান পঢ়িবি? বিশ্বযুদ্ধ হলে গোটেই পৃথিৱী ধ্বংস হ'ব। আরে ভাই, যিবিলাকে যুদ্ধ কৰিছে সিহঁতে গম পায় নে নাপায় যে কি হল? কিবা টেনশ্যনত থাকা যেন লাগিছে যে? না না একো নাই, একো নাই, একো নাই। ধন দাবী কৰি সংগঠনৰ নেতা গ্ৰেপ্তাৰ। আচ্ছা কোন সংগঠন? অসম মুখিমূৰ ছাত্ৰ এক মিনিট, এইটোতো তোৰ সংগঠনেই হয়, তাৰ মানে তহঁতৰ সংগঠনৰ কোনোবা গ্ৰেপ্তাৰ হৈছে। কেন্দ্ৰীয় বিষয়ববীয়াক বিচাৰি অভিযান, তাৰ মানে তই নপৰিবি জানো? না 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 মই নেতৃবৰ্গ নহয় নহয়, মই সাধাৰণ কৰ্মীহে। তই বোলে কিবা সহকারী সম্পাদক নে কিবা সভাপতি? মানে নহয়, মোকো গ্রেপ্তার করব নাকি? ডেফিনেটলি করিব পারে, যদিহে পেপারে পত্রত তোর নাম আছে, আর যদিহে যিকেটাক ধরিছে সিহতে তোর নাম কই দিয়ে। মরলো মরলো মরলো, মোর কি হব এতিয়া? বাবা মই তো কোৱা নাছিলো এই সংগঠন বিলাকে তোক এদিন ডুবাব, তেতিয়া তো তুই মোর কথা নুশুনিলি, এতিয়া গম পালি। রবা এতিয়া মোর তোমার লেকচার শুনে থাকবলে মন নাই, মই চিন্তা কৰিছোঁ মই কেনেকৈ বাচিব পাৰোঁ। সেইবাবে ডাঙৰ কথা শুনিব লাগে, এতিয়া টানত পৰি কেঁকাইছ, ৰ কথাটো অকণমান ভাবি চিন্তি কৰিব লাগিব। সেইবোৰ ভাবি চিন্তি থাকোঁতে যদি পুলিচে মোক ধৰি লৈ যায় তেতিয়া? তই নহ'লে এটা কাম কৰ, তই দুদিনমানৰ কাৰণে ঘৰৰ বাহিৰত থাক। বাহিৰত মানে চোতালত? এই মূৰ্খ, চোতালত নহয়, দুই এদিন বাহিৰত থাক মানে ক'ৰবাত ফুৰিবলৈ যা, ময়ো ইয়াৰ আলেখ লেখ চাই লওঁ। তোর নাম না থাকবেও পারে, কারণ তুই তো আর ধন দাবি করবলে যাওয়া নাছিলি। নাই যো নাই যো নাই যো, কোনো টেনশন লব না লাগে, তুই দুই তিন দিনের কারণে বাহির লই যা। বাহিরলে মানে একটা কাম করো নাকি? আপার আসামর ফলে গুছি যাও বুঝছা, এনেও নাজিরার ফলে আমার তো কোনোবা আছে না হয়, ঘুরিম ঘুরিম ধুনিয়াকে, বিহু সম্মিলনবোর চলি আছে চাবও পারি। বেটা ইমান এই টেনশন এই বিপদের সময়ত তুই বিহু চাবি? এনে থাকিব নোৱাৰি নহয়, কিবা এটাতো কৰিব লাগিব ন? তেনেহলে এটা কাম কৰিবি, ঘূৰি আহোঁতে কোনোবা জোৰটীয়া ছোৱালীজনী চাই আঙুঠিটো পিন্ধাই থৈ আহিবি। এই তানু কি বুলি আছা? তই জাতা পুলিচ বুলি আছা নেকি? এই তোৰ মই নাম নাজু, তোৰ মাক পাগুনচট পান্নু মালিগাঁও আদাবাৰী বাস্তান এইটো চাকচু। আই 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 হাংচাপ। আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক, গার্মী কোকারো সিম্ফনি, লিভার্ক আপনার লিভারক সদায় দেখা করে রাখে, ফেসমল হিমালয়া স্পার্কলিং হোয়াইট ফ্রেজেল, ফি ওয়াশ ক্যান্ডি ডাস্টিং পাউডার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের সঙ্গে, অন্নপূর্ণা ঘি ইজ গুড, হরলিক্স মেগি টু মিনিট নুডলস, সেভেন আপ হাম তো হে লাইক দিস, হায়ার এসি আর ইন্ডিকা ইজি হেয়ার কালার। তুমি ইয়াত কি কৰিছা? অ দাদা, এ মই মানে মোৰ গুৰুক বিচাৰি ফুৰিছো। গুৰু? কোন গুৰু? তোমাৰ গুৰু
গুরু মানে কেউ ডাক মই মানে বিপদৰ সময়ত গুৰে শৰণাপন্ন হও চৈতানে সদায় চৈতানৰ ওচৰলৈকে যাব পিছে কেওঁত নাই উজনিত মাথা মাৰিবলৈ গৈছে মাথা মাৰিব কত মাৰিব মাথা মাৰিবলৈ ইয়াত শিলচিল নাইকিয়া হ'ল নি কেওঁতে শিলত মাথা নামাৰে মাৰিলে ভাল ঠাইতে মাৰে উজনিত এতিয়া বিহুৰ বতৰ চলিছে বিহু দল বিহুৱতী লৈ বিয়াগুম প্ৰাইজ কেওঁতে বিহুৱে মাৰিব নে বিহুৱতীয়ে নাচিব এ কেওঁতে ফাঁকি মাৰি যদি বিহুৱতী নাচে নহয় বৰ বেয়া দেখা যাব কিন্তু দেই হেৰা কেওঁতে নিজে নানাচে মাথা মাৰিব বিহু দল প্ৰতিযোগীক লৈ বিচাৰক কমিটিক মেনেজ কৰিবলৈ চাব প্ৰাইজ লোৱাই দিব ওপৰতে কমিশ্যন এটা পাই যাব অ' কথাটো কিন্তু বেয়া নহয় পিছে পাৰিব জানো আৰে কেওঁত হয় ক'ৰবাত নহয় ক'ৰবাত কিবা এটা কৰিব তাতে কেওঁ দুজনীৰ এইবাৰ আকৌ ঘৰৰ ওচৰৰে বিহু এখনক বোলে ইতিমধ্যে মেনেজ কৰিলি বিহু দল আৰু নাচনীক বোলে 50,000 টকা দিছে তাৰমানে কেউদাই ওপৰতে 10-20,000 টকা খাই দিব সেইকাৰণেতো মই কেউদাক গুৰু মানিছোঁ চে বৰ সমস্যাত পৰিলোঁ নহয় এতিয়া মোৰ সমস্যাটো কেনেকৈ সমাধান কৰোঁ ৰামু কোৱা মই চেটেল কৰি দিম নহয় মই কেউটৰ সমানেই এ হয় নেকি দাদা 200 হ'ব নেকি মই ঘূৰাই দিম 200 হে তুমি অলপ আগতে ক'ব লাগিছিল মই কলিতাক দি থৈ আহিলোঁ নহয় বাৰু তুমি বহা দেই মই আহোঁ কেউদাৰ নিচিনা হ'বলৈ যায় হে পলাইছে চোৱা অঁ কেউদা ঠগ প্ৰবঞ্চক হ'ব পাৰে কিন্তু কেউদা এখন হাৰ্ট আছে আপোনালোকৰ নিচিনা নহয় যাওক চে মই এতিয়া ক'ত মাথা মাৰোঁ কাকতিদা অ কাকতিদা কাকতিদা অ গৌতম আৰু মই মনেই কৰা নাছিলোঁ হে অফিচ পালোহি নেকি কাকতিদা আপোনাক ইমানকৈ মাতি আছো কিবা চিন্তা কৰি আছে নেকি চিন্তাৰ আৰু কিবা শেষ আছেনে ল'ৰা ছোৱালী ডাঙৰ হ'ল ভাবিলোঁ চিন্তাৰ দোকানখন বন্ধ হ'ল এতিয়া এনজয় কৰিম নাই বুইছা দোকানখন আকৌ খোল খালেহে কিবা ডাঙৰ সমস্যা হৈছে নেকি নাই নাই কিনো ডাঙৰ সমস্যা হ'ব আৰু এটা কথা নহয় সমস্যাৰ কিবা চাইজ আছে নেকি ডাঙৰটোৱে যিমান দিব সৰুটোৱে সমানে জ্বলা কলা খুৱাব আমাৰ হেঁৰ এটা বেমাৰ হৈছে বুইছা মুখখন মেলিলে কেতিয়াবা লাগি ধৰে জাপেই নাখায় জাপ নাখায় মানে অনবৰতে বকিয়াই থাকে নেকি নহয় হে বকি থকাটো বেমাৰ নহয় নহয় সেইটো অভ্যাস মানে কি আৰু সম্পূৰ্ণভাৱে জাপ নাখায় তাকে এওঁ ডাক্তৰক দেখুৱাবলৈ গৈছে অ' সেইকাৰণে চিন্তা নবৰ মৰমৰ মাতখান নাপায় বুলি আৰু গৌতম তুমি আজিকালি তামাম কমিটি কৰা হৈ যায় কথা সেইখা নহয় বেমাৰ হৈছে ডাক্তৰক দেখুৱাব ভাল হৈ যাব চিন্তা অন্য কাৰণতে বুইছা কাকতিদা মই যে কৈছিলোঁ আপোনাক মোৰ লগৰ এটাক ভাড়া ঘৰ লাগে সি আজি ঘৰটো চাবলৈ যাব হয় নেকি যাব ক'বা কিন্তু পাছবেলা গ'লেহে মোক পাব কাৰণ এতিয়া ঘৰত তলা আৰু এটা কথা আজি মই অফিচত চহী কৰিয়ে ওলাই যাম তুমি অফিচটো চাবা ঠিক আছে দিয়ক আহক তেনেহ'লে ব'লা এতিয়া কথাবিলাক সকলোকে ক'বও নোৱাৰি মিছা মিছিকৈ গোটেইখন ফালাফালি হৈ যাব কিয়ে ফুফলাকান্ত বাপৰে বাপ তহঁতৰে ভাল দে আজাদিত ঘুচা ফুচা খাইছা ঘৰৰ পৰা টকা আহি আছে আমাৰহে টেনচন হয় নেকি অঁ মোক লৈ যদি আপোনাৰ ইমান ঈৰ্ষা হৈছে এটা কাম কৰোঁ দিয়ক কি দুদিনমানৰ কাৰণে চেঞ্জ হৈ লওঁ আপুনি মই হওঁ মই আপুনি হওক কিমান আজাদি ওলাই যাব আপোনাৰে আজাদি বুজিছে লাঠিডাল লৈ ৰাতিপুৱাই ওলাই যায় ৰাস্তাত লৈ দুবাৰমান হুচেল মাৰি দিয়ে দুবাৰমান লাঠিডাল জোকাৰি দিয়ে দুপইচা পকেটত ভৰাই ঘৰলৈ গুচি আহে ঐ তাৰমানে তই ক'বা খুজিছ আমাৰ পুলিচৰ কাম নাই কেৱল লাঠি টুকুৰাই কাম ইমান দিনেতো সেইটো কামেই দেখিছোঁ আৰুতো একো কাম দেখা নাই ঐ একবাৰ থানাত সোমাই চাবি কিমান কামোলে তই গম পাই যাবি কিমান ৰিস্ক লৈ পুলিচত ডিউটি কৰি আছো তই কি জানবি আমিহে জানো এই থানাৰ আধাভাগ কাম আমি পুলিচকেইটাই কৰি আছো জানে না নাজনা বাকী বোৱা কথা নাজানো কিন্তু আপুনি যে চলোৱা নাই সেইটো মই ভালকৈ ঐ তই মোক কি বুলি ভাবিছা তই যাতা পুলিচ বুলি ভাবিছা নেকি ঐ তোৰ মই নাম নাজানো তোৰ মাক পাগুঞ্চত পাণ্ডু মালিগাঁও আদাবাৰী বাছডাল কথাটো হৈ বৰ বেয়া কথা হ'ব নহয় গতিৰটো বদনাম হ'ব অন্য কিবা হ'লেতো আৰু সমস্যা হ'ব নহ'বও পাৰে কিন্তু মই খবৰ এটা কৰি হোৱাটো ভাল হ'ব কৰিবই লাগিব পাকিস্তানী সন্ত্ৰাসবাদীবোৰে এনেকে মূৰে গায় কাপোৰ মাৰি থাকে ঐ হয় ঐ এলজিদা বেগ এটাও আছে
ঐ বোমা আছে আন পাও ঐ ঐ গেনে দলে তো দলে দিলা হই কাহে পুলিশ বাবু কাহে এরকম হাঙ্গামা লাগাইছে আমরা লক্ষণ ঠাকুর আছো ও হয় লক্ষণ ঠাকুরাই হয় ঐ কেতিয়া পড়া সন্তাবাদী হল ডাক্তার কি কা সন্তাসবাদী কি বাত কইছে এই সব না কবো না আরে ছোট মালিকের সামনে পড়লে না পরিশানিত পড়ি যা ও লক্ষণ ঠাকুর দেখো ডাক্তারি মই না ভয় খাই আসলো যা পুলিশ কারণ এই মান হাহত আছো মই তো পুলিশ নুমা কই আছো এই চুপ থাক তই তেতিয়া কার পাছত দেখি ঠিয়া দিয়াছা আচ্ছা লক্ষণ ঠাকুর তুম সন্ত্রাসবাদী কা ড্রেস কে পিন্ধি আতা হে কা কহে পুলিশ বাবু পরিশানিত ফসি গেছো না আরে ছোট মালিক কইছে কি সুবহ সুবহ তোর মুখ না দেখাবি আর বড় মালিক কইছে কি ছোট মালিকের সামনে তুই মুখ ঢাকি কেন লবি এই কালে তুই মুখ ঢাকি কেন আইছু ও তার মানে সরু মালিকে দম দি গৈছে এই কোনকালে ঘর খালি করিবা না সালা বাবু ঘর না হি খালি করিম আরে বড় মালিক ভি কইছে ঘর না হি খালি করনে কে লিয়ে লেকিন কইছে ছোট মালিকের সামনে মুখ না দেখাবি সমজ গেল বানু হ্যাঁ আচ্ছা পুলিশ বাবু ঠিক হ্যাঁ হম আওতানি জয় বজরঙ্গ বলী আরে ছোট মালিক মুখ না দেখলে হল হ্যাঁ জয় হনুমান গান গুণ সাগর জয় কপিস দেখিছে এলজিদা ই হো মালিকৰ কথা গুরুত্ব দিয়া নাই এই থৌ হৰু মালিকৰ কথা তই গুরুত্ব দিছে নাই কই লাভ নাই ডাঙৰ মালিকে দিছি তো আৰু তোৰ এই সুলুম স্বভাৱ বিলাক এ না কোনবা ভাড়া ঘৰত নতুনকৈ আহিব মানুহ তই কেৱল তাক খেতাত ধান্দা চাবি দুদিন পিছত তই খেতা খাবি ঢেট কবলৈ আহে মই মুখেৰে ঢেট বুলি নকওঁ বেলেগ ৰাস্তাৰে ঢেট কৰি দেখুৱাই দিম গম পাই যাব আজি কি হলে দেখৰ বতৰা জানিবলৈ মন গল নেকি চাওঁ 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 অকণ মই চাওঁ এ ডিষ্টার্ব নকৰিব বিয়াত গুৰুত্বপূৰ্ণ বাতৰি এটা পঢ়ি আছো মই বাতৰি কি বাতৰি হে তোমাৰ কাৰণে গুৰুত্বপূৰ্ণ যেতিয়া আমি চাগে পঢ়িবই নোৱাৰিম আজি ঘৰে ঘৰে সকলোৱে এইটো বাতৰি পঢ়ি আছে সকলোৱে এইটো বাতৰি পঢ়ি আছে চাওঁ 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 দিয়াছো চাওঁ ৰবা চাওঁ দিয়াছো হে তেৰি সবেই মানে মাইকী মানুহবোৰ বুলি কোৱা চিল্ক এম্পৰিয়ামত শাৰীৰ অফাৰ এখনৰ লগত এখন এইটো আৰু গুৰুত্বপূৰ্ণ বাতৰি হ'লনে এ ইয়াতনো কি গুৰুত্বপূৰ্ণ বাতৰি থাকে একো দৰকাৰী বাতৰি নাথাকেচোন এৰা সেইবোৰকে ওপৰে ওপৰে চাওঁ ৰবা পইচা দি বাতৰি কাকতখন কিনিছোঁ যেতিয়া চাবতো লাগিবই নহ'লে পইচাবোৰ এনেই যাব নহয় এ যি চাই সোনকালে চাওক মোৱাও বহুত চাব লগা আছে এ হ'বচোন আপুনি যে এখন চাই সময় নষ্ট কৰিছে পিছত সেই আধা কাম কৰি অফিচলৈ দৌ মাৰিম হ'ব হ'ব ওপৰে ওপৰেহে চাম অ তাৰমানে এইটোৱেই সেইটো নহয়তো শুনোতেতো সেইটোৱে আছিলে অ তাৰমানে খবৰটো ল'ব লাগিব মুখৰ ভিতৰত কি ভৰভৰাই আছে হয়নে এ ভৰভৰাই থকা নাই ৰবা বাতৰি এটা চাইছো অফাৰ বুজিছা অফাৰ কিমান লাভ হ'ব তাকে চাইছো চোৱা চোৱা ভালকে চোৱা গম পাই যাবা যদি কথাটো হয় বৰ বেয়া কথা হ'ব নহয় কাকতিৰটো বদনাম হ'ব অন্য কিবা হলেতো আৰু সমস্যা হ'ব নহ'বও পাৰে কিন্তু মই খবৰ এটা কৰি হোৱাটো ভাল হ'ব কৰিবই লাগিব নাচোন জানো এখেতে ক'ত দেখিলে ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া এয়াৰটেল ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক গাৰ্মী কোকাৰো চিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফ্ৰেছমল
Himalaya Sparkling White Fresh Gel, V-Wash, Candy Dusting Powder, Good Night Advance Active Plus, Sevlon or Huroka, Etia Notun Hanwashor Hoite, Annapurna, Ghee is Good, Horlicks, Maggie 2 Minute Noodles, 7 Up, Hum Toh Hai, Like This, Higher AC, Aru, Indica EG Hair Color.